महाशक्तिशाली वशीकरण দেখোন এই ভিডিঅ'ৰে মই আপোনাক গোটেই চমৎকাৰী বশীকৰণ প্ৰয়োগবিধি কয়পৰাই যাওঁ যে বশীকৰণটি আপোনাৰ চাহিল কৰি পাৰিব দেখোন এই বসীকৰণ কৰিবকৈ আপোনাক কেতিগু জিনি দৰকাৰ পাৰিব সেই জিনিছ মই আপোনাক ভিডিঅ' মাধ্যমেৰে জনাইবি তুমি আপোনাৰ বসীকৰণ কৰিবা জানিব ভিডিঅ'টিক সম্পূৰ্ণ ভাৱে দেখন্তু আৰু আপোনাৰ গোটেই কথা সবুবলৈ ধ্যান দিব দেখোন গোটেই ভিডিঅ'ৰে কেৱল মাত্ৰ আমি প্ৰয়োগবিধি থওঁ কিন্তু আপোনালোক আমাৰ অল ভিডিঅ' দেখিব পাৰিব এমি অনেক লোক অতি যদি কেৱল মাত্ৰ প্ৰয়োগ ভিডিঅ' দেখি অলগা ভিডিঅ' দেখা নাই ফলত সেই কোনো বসীকৰণ কাৰ্য কৰিবলৈ কৰি পাৰি নাই কাংকি আপোনাৰ প্ৰয়োগ হি জুই কেমি কাম কৰে সেই সব আপোনাক জানিব নিহাতি দৰকাৰ বিধি বিধান প্ৰত্যেক ভিডিঅ'ৰে কাষকি কোৱা যায় নাই দেখোন প্ৰত্যেক ভিডিঅ'ৰে যদি আমি বিধি বিধান কয় গোটেই গোটেই ভিডিঅ' দা তিনি ঘণ্টা লাগিব আপোনাৰ ঘণ্টা তিনি ঘণ্টা সময় দেই পাৰিব নাহি তেনু প্ৰত্যেক ভিডিঅৰে বিধি বিধান কোৱা যায় নাই কেৱল মাত্ৰ প্ৰয়োগ বিধি হি কোৱা যায় কিন্তু যে কোনো মন্ত্ৰ যন্ত্ৰ তন্ত্ৰৰ বিধিবিধান আমি ভিডিঅ' মাধ্যমতে আপোনাৰ সমস্ত জনাই চাৰিছো সেইবোৰ আপোনাৰ কষ্ট কৰি খোজিব দেখিব বিধি বিধান জানিলা আপোনাৰ যে কোনো প্ৰয়োগ বিধি কু প্ৰয়োগ কৰ আপোনাৰ মন্ত্ৰ যন্ত্ৰ তন্ত্ৰ যে কোন জিনি প্ৰয়োগ কৰি পাৰিব কিন্তু কেতিয়াবা আলস্য স্বভাৱৰ লোক থাকে যি মানে খোজাপৰা ডৰতি बोधे तांकर कोण असुविधा थाय के जाने से माने डायरेक्ट फोन करंती गुरुजी एहार विधि विधान मते पठांतु मते लिंक दियंतु भाई तमे जणे लोक जदि तमरो समय नाही मु हजार हजार लोकन को धरी की चलीबा लोक मु कोण आपन मानु को लिंक पठे पारिबी की

যে কোন অদৃশ্য সমস্যা লেখা এই তাবিজ পিধা দ্বারা সেসব সমস্যার সমাধান হয়ে যাব আপন মানুষ দরকার লে আপন মানে আমি আপনার সাত আট দিন মধ্যে এ বাইপোস্ট মাধ্যমে মিলে যাব দেখুন যেটা আপন মানুষ সংস্কৃত ভাষায় কহিলি সেইটা আপনার ওড়িয়াতে কুছি আপন মানে জাঁথি নিহতি শ্বেত কইচ যেটা গুঞ্জা কুয়া যায় ধরা রঙর কইচ বা গুঞ্জা সেইটা আপনার পত্র পূৰাপূৰ্ণ মূল মূলা যা থাকিব সেইবুকু সংগ্ৰহ কৰোঁ কিন্তু কেমি সংগ্ৰহ কৰিবিধান সৈতে নিমন্ত্ৰণ বিধি কৰবে আৰু চবু সংগ্ৰহ কৰি নেবে তাৰপৰা আপোনাৰ ব্ৰাহ্মণ ঝাণ্টি সেইটোৱে জানিছিল কি ব্ৰাহ্মণ ঝাণ্টি যোনটাকি আমি ব্ৰহ্মদণ্ডি থওঁ সেইটাৰ মূলা আপোনাৰ সংগ্ৰহ কৰোঁ সেইটা বিধিবিধান সৈতে তাৰপৰা দুইটা জিনিছক আপোনাৰ কণ কৰিব বা ବୁଝି ହେଲା ବାଟି ଦେବେ ଏଇଟା ଯେକୌଣସି ଦିନ ବାଟିବେ ତା'ପରେ ଆପଣମାନେ ସ୍ନାନ ଇତ୍ୟାଦି କରିଲା ପରେ ନିଜ ଦେହରେ ବୋଲିଦେବେ ସେତିକି କରିବା ମାତ୍ରକେ ଆପଣଙ୍କ ଶରୀରରେ ଆପଣଙ୍କ ଦେହରେ ଏମିତି ଗୋଟିଏ ଚମତ୍କାର ଶକ୍ତି ଜାଗ୍ରତ ହେବ ଫଳରେ ବ୍ରହ୍ମାଣ୍ଡର ଯେକୌଣସି ବ୍ୟକ୍ତି ଯେକୌଣସି ଜୀବଜନ୍ତୁ ଆପଣଙ୍କ ଠାରେ ବଶୀକରଣ ହେବ